G7 সম্মিলনত প্রধানমন্ত্রী নরেন্দ্র মোদী 50 সংখ্যক G7 সম্মিলনত বিশেষ অতিথি রূপে আমন্ত্রিত হৈছে প্রধানমন্ত্রী মোদী সম্মিলনৰ দ্বিতীয় দিনৰ মূল বিষয় হৈছে চীন দেশ বৃহস্পতিবাৰে পুৱতি নিশা G7 সম্মিলনত অংশ লবলৈ ইটালীৰ আপুলিত উপস্থিত হয় মোদী সম্মিলনৰ মাজতে কেইবাখনো দেশৰ মুৰব্বীৰ সৈতে দ্বিপাক্ষিক বাৰ্তালাপ প্ৰধানমন্ত্ৰীৰ ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী ঋষি সুনাকক সাক্ষাৎ কৰে মোদীয়ে সুনাকৰ সৈতে কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত কথা বতৰা পাতে প্ৰধানমন্ত্ৰীয়ে মোদী আৰু সুনাকে অৰ্থনৈতিক বিষয়ৰ লগতে কৌশলগত বিষয়ৰ ওপৰতো আলোচনা কৰে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰৰ সৈতে দ্বিপাক্ষিক আলোচনাত মিলিত হয় প্ৰধানমন্ত্ৰীগৰাকী হৰাইজন 2047 আৰু ইণ্ডিয়া পেচিফিক ৰোডমেপ সম্পৰ্কত দুয়োজন নেতাৰ মাজত আলোচনা হয় ইয়াৰ লগতে দুয়োগৰাকী নেতাই প্ৰতিৰক্ষা পাৰমাণৱিক শক্তি মহাকাশ শিক্ষা আৰু কৃত্ৰিম বুদ্ধিমত্তাৰ বিভিন্ন দিশতো আলোচনা কৰে মোদী আৰু মেক্ৰই অন্যান্য আঞ্চলিক আৰু বিশ্বৰ গুৰুত্বপূৰ্ণ বিষয়সমূহৰ ওপৰতো আলোচনা কৰে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিৰ সৈতেও বাৰ্তালাপ কৰে প্ৰধানমন্ত্ৰী মোদীয়ে ইউক্ৰেইনৰ শেহতীয়া পৰিস্থিতি সম্পৰ্কে দুই নেতাৰ মাজত বিভিন্ন কথা বতৰা হয় প্ৰধানমন্ত্ৰী মোদীয়ে ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনীৰ সৈতেও দ্বিপাক্ষিক বৈঠকত বহিব ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনীৰ আমন্ত্ৰণত শুকুৰবাৰে G7 সন্মিলনৰ আউটৰিচ ছেছনত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে G7 সন্মিলনত প্ৰধানমন্ত্ৰী মোদীৰ সূচী অতি ব্যস্ততাপূৰ্ণ প্ৰধানমন্ত্ৰী মোদীয়ে কৃত্ৰিম বুদ্ধিমত্তা শক্তি আফ্ৰিকা ভূমধ্য সাগৰীয় শীৰ্ষক অধিৱেশনত অংশগ্ৰহণ কৰিব G7 সন্মিলনৰ আউটৰিচ ছেছনতো ভাষণ দিব প্ৰধানমন্ত্ৰী মোদীয়ে মোদীয়ে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ' কিছিদা আৰু জাৰ্মানীৰ চেঞ্চেলৰ অলাফ ছোলজৰ সৈতেও দ্বিপাক্ষিক আলোচনাত মিলিত হোৱাৰ সম্ভাৱনা আছে সন্মিলনৰ সময়ত পোপ ফ্ৰান্সিছৰ সৈতেও কথা পাতিব পাৰে প্ৰধানমন্ত্ৰী মোদীয়ে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট